মুৰব্বী অকল কেনেধৰণে লৈছিলে ন আমিতো চেলেঞ্জ হিচাপে আছিল লৈছো মেহনত কৰিছো যিমান কাম কৰিব লাগে কাম কৰিছো ঘূৰিছো গাঁৱে গাঁৱে গলিয়ে গলিয়েছো

বদন আজমল চাহাবক সকলোৱে যেতিয়া ৰাজনৈতিক দল খুলিছিলে দুহেজাৰ ছয় চনত তেতিয়া সকলোৱে তাৰ পিছত বেছিভাগ লোকে চিনি পাইছে আৰু অসমৰ সকলোৱে আজি সৰু অকণমান বাচ্ছাৰ পৰা বয়োজ্যেষ্ঠজনক সকলোৱে চিনি পায় কিন্তু এখেতৰ লগত আমাৰ পাৰিবাৰিক এটা দীঘলীয়া সম্পৰ্ক আছিলে যেতিয়া নাইণ্টি ছিক্সত অসমৰ অসম গণ পৰিয়দৰ চৰকাৰ আছিলে তেতিয়া জমিহঁতৰ তেখেত আছিলে বহুখিনি সিদ্ধান্ত হৈছিলে

পাঁচ দিন ছয় দিন আগৰ পৰা যাব হব পাৰে মই লাষ্টৰ দিনে যাম তিনি তাৰিখ আৰু বহুত দিনৰ পিছত আজি আপুনি মোক মনত পেলাই ফোন কৰিছিলে ৰাতিপুৱা মোক কিয় মনত পৰিলে আচলতে কওকচোন ঘৰুৱাভাৱে আমি কথা পাতিছো ন মই সেইদিন দেখো যে ৰাতি বাৰটা বাজে তুমি ষ্টেচনত গৈ ট্ৰেইনৰ ভিতৰত গৈ ৰকিবুল হুছেইন চাবৰ ইণ্টাৰভিউ লৈ আছে তে মই কলো বোলো এইটো মোৰ ল'ৰা ৰকিবুল চাবৰ লৈ আছে মোৰ কিয় নল'ব সেইটো কাৰণে তোমাক ফোন কৰিছো তুমি আহা ফোন কৰাৰ পিছতে যেতিয়া দিনৰ ভাগত নিউজ কৰি আছো বা বাইক চলাই আছো তেতিয়া বহুখিনি জুকিয়াই চাইছিলো যেতিয়া আপোনাৰ ইউ এম এফ দল এ আৰ ডি এফৰ লগত চামিল হৈ গ'ল সেই সময়ত সৰ্বানন্দ সোণোৱালে যেতিয়া আই এম ডি টি এখন বাতিল কৰি আহিছিলে তেতিয়া আপোনাৰ কিবা কৰিবলগীয়া আছিলে নেকি

ইউ ডি এনাইছো নহয় এইটো নহয় আমাৰ পাৰ্টি আমাৰ হিচাপে আমি গোটেই অসমৰ ৰাইজৰ স্পেচিয়েলি মাইনৰিটি মানুহৰ সমস্যা লৈ আমি পাৰ্টিটো গঠন কৰিছো আৰু সেইটোৰ ওপৰি আমি কাম কৰি আছো আজি বিশ বৰচ আপুনি ধৰক ত্ৰিশ বছৰমান ব্যৱসায় কৰিছে আৰু পঁচিছ বছৰমান পলিটিকেল পাৰ্টি কৰিছে হোৱা নাই হ'ব দুহেজাৰ ছয় চনৰ পৰা হ'লে আপুনি ব্যৱসায় ৰাজনীতি মই যি কাৰণে আহিছো মই সেইটো ছাকচেছ হৈছো হয় আজিলৈকে কেনে মই যেতিয়া আহিলো গগৈ চাবে কৈছিল বোলে এই দলটো যাব জিৰ

সেইটো এক বছৰ ভিতৰত পাঁচ লাখ ডিপাই দিছে হেমন্ত বিশ্ব শৰ্মা চাব থাকে এই ৰকিবৰ পৰামৰ্শই ডিটেনশ্যন কেম্প বনোৱা হৈছে আৰু ডিটেনশ্যন কেম্পটো অপেনিং কৰিছে গৈ সেই ৰকিব আজি মানুহবিলাকে এই হিষ্ট্ৰিটো নাজানে এইবাৰ ফকির হোসেন সাহেব যদি হারিব আমি এই কথা বল বেশ থেকে বেশ এডভার্টাইজ করি মানুষ বুঝাই দিই বা আপনাদের কাক ভোট দিছে আপনাদের না জানে এই মানুষজন যদি ধুবড়িত আহে তে অহা পাঁচ বছরের ভিতর কোনো না হিন্দু না মুসলমান কোনো মান শান্তি থাকিব নোৱাৰিব তেখেতৰ একটা নেচাৰ আছে উগ্ৰাণি কৰা পয়সা জমা কৰা মানুহৰ দাঁতি দি পয়সা লোৱা এইসব জয় পৰাজয় থাকে আপুনি জয় হ'লে আপুনিতো প্ৰথমবাৰ যমুনামুখৰো বিধায়ক হৈছিলে দক্ষিণ শালমাৰো হৈছিলে আপুনি দক্ষিণ শালমাৰ ৰাখি যমুনা মুখ এৰি দিলে তাৰপিছত আপুনি নৰ পৰা তিনিবাৰ এম পি গতিকে এইবাৰ চতুৰ্থবাৰৰ বাবে জয় হ'লে আপোনাক কৰিবলগীয়া কি আছে আমাৰ চাওক আমাৰ ধুবুৰীৰ চবচে ডাঙৰ প্ৰব্লেম হ'ল ফ্লাড এণ্ড ইৰেশ্যন দ্বিতীয় কথা হ'ল মোৰ এটা প্ৰগ্ৰাম আছে ধুবুৰীত এটা হস্পিটেল আজমেল হস্পিটেল এইটো চেৰিটেবল হস্পিটেল বৰপেটাত এটা চেৰিটেবল হস্পিটেল এইটো কৰাৰ ইচ্ছা আছে ধুবুৰীত বি এম কলেজ অফ ইউনিভাৰ্চিটি এইটো ছয়মাহ আগত চিফ মিনিষ্টাৰ চবে মোক প্ৰমিচ কৰিছে বোলে এইটো মই দিম বুলি কোনো না কোনো কাৰণ দিব পৰা নাই এনে মোৰ আশা আছে মই শিকাৰ পিছত উইডিন ছিক্স মান্থছ আমি ধুবুৰী কাৰণে এটা ইউনিভাৰ্চিটি মই লৈ যাম আৰু তাত ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট লাগে আমাৰ গৰীব মানুহ গৰীব ৰাইজৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট লাগে ৰুজি ৰুটিৰ কোনো ব্যৱস্থা নাই এই মানুহবিলাক আৰু ফ্লাড ডিলাৰ চলে চব চেষ্ট কৰি দিছে এইটোতো জয়লাভ হ'লে আপুনি সাংসদৰ মজিয়াত তেনেধৰণে উত্থাপন কৰিব আৰু যদি পৰাজয় বৰণ কৰে তেতিয়া কি কৰিব তথাপিও আমি ৰাইজৰ লগত থাকিম

কি কৰিছো মই যমুনা মোক ধাৰা নাই যমুনা মোক এৰি দিছো এৰি মই এনেকুৱা এটা সমষ্টিত গৈছো য'ত গভমেণ্টৰ কোনো বাহন নাই ৰাস্তা ঘাট নাই যাৱাৰ ৰাস্তা নাই মানুহবিলাকৰ কামৰ কোনো ব্য়ৱস্থা দৰিদ্ৰ জেগাত মই মানুহ গৰীবৰ কাৰণে আহিছে গৰীবৰ দুখীয়া মানুহৰ লগত থাকিব আৰু সদায় থাকিব যে ধুবুৰী ফুলবাৰী ব্ৰীজ বিলাক আপোনাৰ ক্ৰেডিট নহয় এইটো মুকল চামাৰ তৰু ক্ৰেডিট আপুনি কি কব ৰকিবুল যদি ইমান ডাউন মিছা মাতিব পাৰে নাই নাই কৈছে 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 ইলেকশ্যনৰ ভাষণ কৰিছো দুই হাজাৰ বাৰত হ'ব পাৰে চি এম হিচাপে তৰুণ গগৈ চাব এইটো ফাৰ্ষ্ট এপ্লিকেশ্যন দিছে তাৰপিছতো ইমান এম পি গ'ল কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ আৰম্ভ কৰিছো চাৰিজন প্ৰাইম কৰিছো বাৰ বাৰ নীতিন গাডকাৰীৰ ওচৰত যদি কংগ্ৰেছে সেই গগৈ চাবৰ এজ এ চিফ মিনিষ্টাৰ লিখিব লাগে লিখিছে তাৰপিছত যদি মই ফল আপ নকৰিলে হয় তে আজি ধুবুৰী ফুলবাণী ব্ৰিজ হ'লে

যে গণ্ডগোল হৈছিল এই লৰাবিলাক আনি লৰা ছোৱালী আনি আমি এটা নিজৰ মাটি কিনিছো আজি ৰেকৰ্ড আছে কিমান ডাঙৰ ডাঙৰ মিছা মাতিব বোলে একে ৰচিত ইমান মিছা মাতিব পাৰে তেখেত কৈছে বোলে মই চৰকাৰী মাতি লৈ এইটো কৰিছ আৰে কৰিছ ভাল কাম কৰিছ না এক চলা লৰা ছোৱালী তুমি পালিব পাৰা নাই আৰু আমি সেইদিনৰ পৰা আজিলৈকে কম চে কম দহ বাৰ হাজাৰ ইয়াৰ পৰা আপোনালোকৰ প্ৰাৰ্থীগৰাকী তৃতীয় হৈছে বুলি বহুতে কৈ আছে আৰু নগাঁৱতো তৃতি হৈছে বুলি কৈ আছে আৰু আপোনাৰ যুদ্ধ কঠিন হৈছে গতিকে যদি আমি ধৰি লওক আপোনালোকে যদি শূন্য হৈ যায় এখনো আসন নাপায় যুঁজ কেনেকুৱা হ'ব পৰৱৰ্তী সময়ত জিকিবৰ্ট নাই আপুনি আজি দিনৰ ভাগত বহুখিনি মিটিং কৰিলে আপুনি ভাগৰুৱা হৈ আছে কি মিটিং কৰিছে বানপানীৰ মিটিং নেকি না না ন বানপানী মিটিং আমি কৰা নাই বহুত দিন পিছত আঁচনি আছে সেইটোৰ কাৰণে ফেকাল্টি চক ল'ব লাগে কি কৰিব লাগে নকৰিব লাগে আনমল ফাউণ্ডেশ্যনত নতুন নতুন আঁচনি কাম কৰিছো আমাৰ হস্পিটেল হাৰ্ম হস্পিটেল এইটো মেডিকেলা অ হা যোৱা যোৱা এইটো মিটিঙ কৰিব লাগে থেংক ইউ হয়